দিন রাত ওই দেখে বা এপিল আসলা আপনি যা যা কষ্ট যাক নমস্কার সকলকে মোর ইউটিউব চ্যানেল মইগাঁও বলে বলে আজি আমি আইছো অন্য একটা ভিডিওলে আর আজি কত আছো কি হ মানে আইছো আপনাদের একটু দেখা পায় গম পাইছে থাম্বনেলটো আর তো পলম নকৰি আপোনালোকে ভিডিওটো সম্পূৰ্ণ চাওক আৰু আপোনালোকে স্কিপ নকৰিব দেই আৰু চেনেলটো যদি নতুন চেনেলটো সাবস্ক্রাইব কৰক তো ভিডিওটো ব্লক আজি আমি আপোনাক আৰম্ভ কৰো আৰু মই আছো মানে মৰিগাঁও এটা টমটম ডিলাৰ আৰু যিটো ডিলাৰ নাম হৈছে মানে নামটো কি আৰু গাড়ীখনৰ নামেই ডিলাৰ নাম আৰু ময়ূৰ আৰু এখন হ'ল ময়ূৰ আপোনালোকক সম্পূৰ্ণ দেখা দিছে এখন হ'ল ময়ূৰ টমটম তো গাড়ীখন খুব ধুনীয়া কণ্ডিশ্যন মানে কি ফেচিলিটি ভাল দিছে আৰু আজিকালি নতুন গাড়ী কি ক'ব জুক লৈ মানে চব বস্তুৱে অলপ পৰিৱৰ্তন হৈছিলো সেইকাৰণে গাড়ীখন একচুৱেলি মই ল'ব নাই দেই আমাৰ গাঁৱৰ দাদা এজনে ল'ব আহিছে তো সম্পূৰ্ণ কথা বতৰা পাতা হৈ আছে মানে লাহে লাহে পাতি আছে মই অলপ আপোনালোকক এখন দেখালোঁ বাহিৰত আৰু গাড়ী আছে তো অলপ দেখাই আছোঁ বেলেগ আছে ন নতুন আমাৰ এনেকুৱা চিষ্টেমটো নহয় আৰু চাই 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 মানে কি হ'ল বহুত সময়ত এখন পচন্দ হ'ল আৰু এতিয়া এখন পাতি কৰিব গৈ আছে আৰু বিশেষকে ল'ম বোলো কোনখন পচন্দ হৈছে দেখাম কিন্তু এতিয়া নহয় মানে আনবক্সিং কৰিব লাগিবতো দেখাই আছো চাই থাকো ভিডিঅ'ত হা আৰু মানে এইখনে পচন্দ কৰিলোঁ দেই অৱশেষত আৰু এইখনকে লৈ যাব লাগিব আৰু এইফালে পুৰণা তো টমটম মানে মালিকজন এইজনে সিয়ে লৈছে এখন লৈছিলেহে বেছিদিন হোৱাই নাই মানে বুজিছে না এই ছমাহ হোৱা নাই আৰু এখন লৈছিলে আকৌ এখন এতিয়া ল'লেই মানে টমটমত কামাই ভাল না মালটো কেনেকুৱা কামাই যথেষ্ট ভালে চাগে থাকে এতিয়া এখন দুইখন আকৌ নিজে চলাবি নে এখন মানে আগত যোন পুৰণা আছিলে এখন মানে ভাড়া দিম অঁ আৰু এখন মানে মই চলাম আৰু চলাবি অঁ অঁ দে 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 ঠিকে আছে বাৰু ঠিকে আছে আৰু আপোনালোকেও এনেকৈ লগ টমটম মানে এখন টমটম এতিয়া আপুনি আৰু আমাৰ গাড়ী যিহেতু পচন্দ হৈ গ'ল আৰু ইয়াত মানে এইয়া এইটো সেইটো আৰু মানে চাই দিছে ভাল হৈছে নে বেয়া হৈছে মই কি কৰি আছে নতুন গাড়ীটো চেক কৰিবলৈ দিছে আৰু ধৰা দেখিছিল তেনেকুৱা ব্ৰেক লাইট জ্বলিছে দুটা ঠিকে আছে কালাৰটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব বেকয়াৰ্ডত বেছি ভাল লাগিছে চাগে মোৰটো ভাল লাগিছে বাৰু কালাৰটো সদায় একে হ'ব নেকি হা সদায় একে হ'ব নেকি দিনে দিনে আপোনালোকে গম পাইছে আমিতো আজি টমটম এখন নিব আহিছোঁ আৰু মানে টমটম টমটমখন যে ইয়াৰ পৰাই যে লোৱা হ'ল আপোনালোকে গম পাইছে কোন এই লোক আৰু মানে কি হ'ল যেতিয়ালৈ আমি টমটমখন মানে লোৱা নাই তেতিয়ালৈ মানে মেনেজাৰে আমাক মানে পূৰা একদম আৰু পূৰা ৰেচপঞ্চ মানে পূৰা সন্মানে দি একদম পূৰা মৰমেৰে কথা পাতি আছিলে এই আহক চিন্তাই নাই সেনে মই আছোঁ মোক আছে তোমাক আছে মানে এতিয়া আমি পে'মেণ্টটো কৰি দিলোঁ গাড়ীখন আমাৰ নামত হৈছে ইঞ্চুৰেঞ্চটো বাকী আছে কিন্তু ইঞ্চুৰেঞ্চটো এতিয়ালৈ হোৱাই নাই এখন টমটম কিনিব আহোঁতে যদি গোটেই দিনটো লাগে তাকো ফাইনেন্স নহয় কেছ পে'মেণ্টত তেতিয়াহ'লে ভাবি চাওক এইটো ডিলাৰ কিমান এইটো ডিলাৰ মানে কিমান ইস্পাণ্ড আৰু মানে কি হ'ল কমচে কম আমি ইমান সময় হ'ল আহা ইয়াতে ইমান টকাৰ গাড়ীখন লৈছোঁ আৰু কেছ পে'মেণ্ট দিছোঁ কমচে কম মানুহ মানুহকেইজনকতো চাহ এটা হ'লেওতো খুৱাব পাৰে ওচৰত দোকানো নাই হোটেল নাই আপোনালোকে গম পায় সেই নাই কোনে গাঁৱত আহিছোঁ ময়ো টমটম ডিলাৰ আৰু এই ডিলাৰটো মানে মেনেজাৰজন এনেকুৱা থাৰ্ড ক্লাছেই কৰিছোঁ আপুনি বেয়া নহ'ব আপুনি যদি চাই আছে তেতিয়া বেয়া নহ'ব মানে কি হ'ল আমাক বহুৱাই থৈ কামখিনি কৰা বাদ দি গাড়ীৰ কাগজ পাতি কৰা বাদ দি নিজে খাব গৈছে আমাৰ লগত চিন্তা কৰে আৰু কমচে কম আমাকতো বিদায় দি আমি মানে কি খালী পইচাটো আগত দিয়ক হৈ আছে ল'ল আৰু গ'ল এতিয়া মোক ফোন কৰিছোঁ কৈছে আপুনি নাহে নেকি ক'ত যাওঁ এনেকৈ কয় আৰে কি ফালটো সেই বোলো আপুনি তো
আগৰ যদি টমটম মই আপুনি ইয়াত আহিবই নালাগে ডাইৰেক্ট কৈ দিছোঁ ভাল পায় বেয়া পায় মই এইবিলাক কাৰো আহি নহ'ব তাৰমানে মই তেনেকুৱা আৰু ইয়াছ আপ এইটোৱে হ'ল আৰু যা হওক ল'লোৱে যেতিয়া উপায়টো নাই পইচা দিলোঁ ৰখিবই লাগিব সেইটো কাৰণে ৰখি আছোঁ আৰু মই দিদাটো বাৰু দেখাম দিদাৰ নাম কি চব দেখাই দিম আগলৈ আপোনালোকে ইয়াত আহি আপুনি লাভে নাই মানে কি হ'ল আমি এতিয়া মানে কি আমাক দিয়ে দিলোঁ তেতিয়া গাড়ী দিলোঁগৈ সিহঁতক পইচা পালোঁগৈ আৰু কাম খাই তেনেকৈ নহয় ডিলাৰটো কি আজিহে নেকি হাঁ তহঁতৰ ডিলাৰটো সদায় চলিব লাগিব সেইকাৰণে কৈছোঁ বাৰু সেইবিলাক বাদ দিয়ক আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰক আৰু চেনেলটো যদি নটিফিকেশ্যন চাবস্ক্ৰাইব কৰি দিয়ক আৰু সেইটোৱে দেখ কৰি দিয়ক আৰু